Hello everyone, welcome back to my channel. Aji moi apnalokor babe fruit custard or easy recipe ra loi hisu. Akha koru ei recipe tu sai apnaloke nishchoy bhal pabo. Gotike kene koi aji fruit custard bana ahok tetale video tu start koru. Custard banabar karone ya 200 ml or amul gold or duta liquid gakhir packet loisu. Apnaloke jikono brand roe gakhir lobo pare ba go gakhir lobo pare. Aru ya wheatfield or vanilla flavor custard powder loisu. Apnaloke nijor pasand onujayi jikunu brand or aru jikunu flavor or custard powder lobo pare custard or dibor karone folmular fitot oloman angur aru eta apel loisu aru apel tor bakoli gusa enedor horu hokoi kati disu yar apnaloke nijo pasand onujayi jikunu folmule dibo pare kintu tenga jatiyo folmul nidibo jehetu ei recipe tu gakhire bonua hoy jodi ya tenga jatiyo kiba folmul lidia hoy tetia hole gakhir khini phati jabo pare aru tetia custard or taste tu bhal nohobo aru logote oloman kaju kismis almonds aru seri enedre horuke kati loisu ite gasot kahi khon batiya gakhir khini di loisu gakhir gute khini di dia nai oloman thoi disu custard powder gulibor karone gakhir khini utoli oha loike gasor flame tu medium ote thoi dim গাখিখিনি এনেদৰে এবাৰ উতলাৰ লগে লগে সাখা কাপে ইয়াত আধা কাপ চেনি দিছো আপোনালোকে যিমান মিঠা খাব বিচাৰে তাৰ হিচাপত চেনি কম কৰিবা বেছি কৰি দি লব এতিয়া গেছৰ ফ্লেমটো একেবাৰে লো কৰি হেতাখনৰ অলপ লৰাই দিছো এতিয়া ইয়াত দিবৰ কাৰণে কাস্টাৰ্ড পাউডাৰ মিক্সাৰটো ৰেডি কৰি লম আৰু মিক্সাৰটো ৰেডি হোৱা লৈকে এখিনি লো ফ্লেমতে থৈ দিম কাস্টাৰ্ড পাউডাৰখিনি গুলিবৰ কাৰণে অলপমান গাখি লৈছো আৰু ইয়াত দুচামুচ কাস্টাৰ্ড পাউডাৰ দিছো কাস্টাৰ্ড পাউডাৰ গুলিবৰ কাৰণে হদাই নরমেল টেম্পারেচার থকা গাখির ব্যবহার করব যদি গরম গাখিরত কাস্টার্ড পাউডার দি দিয়া হয় তেতিয়া হলে লাম্পস আহি যায় আর এইখিনি ভালদরে মিক্স কৰি লৈছো যাতে ইয়াত অলপো লাম্পস না থাকিলে কাস্টার্ডৰ টেক্সচারটো স্মুথ হয় আর খাবলৈ তেতিয়া ভাল হয় এতিয়া উতলি থকা গাখিখিনিত কাস্টার্ডৰ মিক্সাৰখিনি দি লৈছো আর লগালক হেতাৰে লৰাই দিছো কাস্টার্ড পাউডাৰ মিক্সাৰখিনি দি যদি লগালক লৰাই দিয়া নহয় তেতিয়া হলে এইখিনি ডাট হৈ টুকুৰা টুকুৰ হৈ যাব আর লগতে লাম্পস আহি যাব আৰু তেতিয়া এইখিনি ভালদৰে মিক্স নহব আৰু মিক্স নহলে কাস্টার্ডৰ টেক্সচাৰটো ক্রিমি আৰু স্মুথ নহব এতিয়া লো ফ্লেমতে 3 মিনিটমান সময় কাৰণে এইখিনি লৰাই থাকিম যাতে কাস্টার্ড পাউডাৰ কেঁচা টেষ্টটো একেবাৰে গুচি যায় কাস্টার্ড পাউডাৰ মিক্সাৰখিনি দি দিয়াৰ লগে লগে ইয়া দেখিছে ডাঠ হৈ আহিলে আগতকৈ লো ফ্লেমত প্ৰায় 3 মিনিটমান সময় এইখিনি উতলাৰ পিছত ইয়াৰ কনসিস্টেন্সি ইয়া দেখিছে একেবাৰে বেছি ডাঠো নহয় আৰু একেবাৰে পাতলো নহয় কাস্টার্ডখিনি যিমানে বেছি ঠাণ্ডা হৈ যায় সিমানে ডাঠ হৈ যায় গতিকে এইখিনি ৰেডি হৈ গ'ল এতিয়া গেছটো অফ কৰি দিম আৰু অকণমান ঠাণ্ডা হ'বৰ কাৰণে থৈ দিম কাস্টার্ডখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত ইয়াত ফলমূলখিনি দি লৈছো এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি লৈছো আৰু ইয়া ফ্ৰুট কাস্টাৰ্ড ৰেডি হৈ গ'ল কাস্টাৰ্ডখিনি কেহিৰ পৰা বেলেগ এটা বাটি লৈ ইয়া নমাই ললোঁ আৰু ওপৰত এনেদৰে কাটি লোৱা ড্ৰাই ফ্ৰুটছ অলপ দি ললোঁ এনেদৰে ড্ৰাই ফ্ৰুটছ দিলে খাবলৈ ভাল হয় লগতে দেখিবলৈ ধুনীয়া লাগে আৰু এইখিনি একেবাৰে ঠাণ্ডা হ'বৰ কাৰণে থৈ দিম ঠাণ্ডা হ'লেহে কাস্টাৰ্ডৰ টেষ্টটো বেছি ভাল হয় 2-3 ঘণ্টামান সময়ৰ কাৰণে ফ্ৰিজত থৈ দিলেতো আৰু বেছি ভাল হয় একেবাৰে ঠাণ্ডা হোৱাৰ পিছত ইয়াত দেখাইছোঁ কাস্টার্ডৰ টেক্সচাৰটো বহুত বেছি ভাল হৈছে বহুত বেছি স্মুথ হৈছে আৰু লগতে ক্রিমিও হৈছে আৰু এনেদৰে বনালে ফুড কাস্টার্ডৰ টেষ্টটো বহুত বেছি ভাল হয় গতিকে আপোনালোকেও মই বনোৱাৰ দৰে ঘৰত ফুড কাস্টার্ড বনাই খাই চাব আৰু ফুড কাস্টার্ড বনাবলৈ একেবাৰে ইজি কম টাইমতে ৰেডি হৈ যায় গতিকে এই ৰেচিপিটো আপোনালোকে নিশ্চয় ট্ৰাই কৰিব আৰু আপোনালোকে যদি এই ৰেচিপিটো চাই ভাল পালে দেন ডু লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল আকৌ এবাৰ নতুন এটা ভিডিঅ'ৰ সৈতে আহিম আজিলৈ আহোঁ বাই বাই